Hello everyone, good evening. Pasta bajisitia, kaman outing ota hisu. Ghorte bohut bemar kita kibi enike bhalke bhal poai nai. Aru mama jono amar medicalize hoye ase. Pesar stroke hoise. Tarpisot aji 9 din mane hol. Teo enike rakhi thobo laga hoise etia bhagobanor upor. Bhagobane ki kore? কাৰণে মিষ্টাৰে অহা যোৱা কৰিলে কেইবাদিনত তাৰপিছত গাঁও খুব তেওঁৰ সুফল মোৰো খুব আৰু মা আৰু দাদা ছোৱালীজনী আহিছিল সিহঁতৰো অসুখ হ'ল তাৰপিছত গ'লগৈ কালি অলপ ঔষধ চৌষধ খুৱাই নিকু নিকু জ্বৰ অলপ কমাই ঘৰত থৈ আহিব দিলোঁ তাৰপিছতে আজি অকণ ভাল পাইছোঁ এনেই আৰু আবেলি অকণমান ওলাই আহিলোঁ সেয়াই ধুনীয়া মনোমোহা কণ্ডিল কণ্ডিল নগৰ বুলি কয় জানিব জনাসকলে আহিছে বহুতে পিকনিকস্থলী হৈ গৈ যেতিয়া হেৰি বৰষুণ আহিছিলে সেইকাৰণে পানীটো হেৰি হৈছে লেতেৰা হৈছে খুব ভাল লাগে ইফালেদি এপাক এনেই আৰু ওচৰতে হয় বেছি দেৰি নহয় যিটো ঘৰৰ পৰা হাই কোৱা মা হাই কোৱা ফুৰিব আহিছোঁ কোৱা পম্পি পম্পি আৰু মেঘালী এতিয়া গৈ থাকোঁ এনেকৈ নদীটো এনেকৈ গৈ তাতে মই যিটো দেখাইছিলোঁ প্ৰথমতে সেইখিনি দি নদীটো মানে তলেৰে নোহোৱা হৈছে আণ্ডাৰগ্ৰাউণ্ড হৈ গৈছে এনেকুৱা বৰষুণ আহিছিলে ধুনীয়া নেচাৰেল প্ৰাকৃতিক পৰিৱেশ ধুনীয়া হয় এইটোৱে লং চাইডে আহিলে এইটো দি আহিব লাগিব আৰু এইফালে এইটো এইটো দি আকৌ ভালা খোৱা হৈ ওলাব পাৰিবগৈ মুদুকি চক আৰু এইফালেদি আমি এইটোৰে গৈ থাকিলে আমি গাড়ীলৈ ওলামগৈ আৰু এইটোৰে ওলালে মেঘালয়া পাথাৰখামা ওলাব পাৰি একদম ধুনীয়া খুব ভাল লাগিছে নেচাৰেল পৰিৱেশ তাৰ ফুৰ্তি ওপৰত এইটো এতিয়া খেতি কৰিছে হেনো তাৰ কাৰণে জিৰণি লোৱাৰ কাৰণে খোৱা লোৱা কৰাৰ কাৰণে সেইটো ঘৰ বনাইছে আৰা বুলি কয় বোলে
Tommy Hornisila. A two. Upurot. Osor Thak. Dusto mane ba. Ekdom bot mas. Have they cooked? Good here, by say. Good here. I get a bulky by say. Bulky by say. Mass Lagisina, Babu. Mass Lagisina. Nine. Do hati hil. Diksha. Man dangor diksha. Hm. Hika ni to mone mone jor kya hatu leisha tumi? Kya hatu leisha? Iya komola bagan. Manu kuitang ini. Oh, siapa malah? Siapa kumulang? Siapa